অসমীয়াৰ বাপতি এখন ৰঙালী বিহুলৈ মাজত মাথো কেইটামান দিন চৌদিশে চলিছে বহাগক আদৰাৰ ব্যাপক প্ৰস্তুতি। কাজিৰঙা জাতীয় অংকিত উদ্যানত হেপাহৰ বহাগক আদৰাৰ ব্যাপক প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে। যিসকলে অৰ্কিড উদ্যান দৰ্শন কৰিছে তেওঁলোকে হয়তো জানে অৰ্কিড উদ্যানত প্ৰতিদিনে বিহু প্ৰদৰ্শন কৰা হয়। যিহেতু বিহুলৈ মাজত মাথো কেইটামান দিন বাকী আছে, সেয়েহে এই যি বিহু দলটি তেওঁলোকে এতিয়া সেই কাষৰত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে। উল্লেখ্য যে বহাগৰ প্ৰথম কেইটা দিনত অৰ্কিড উদ্যানত সৰ্বাধিক পৰ্যটকৰ আগমন হয়, সেয়েহে অৰ্কিড উদ্যানলৈ অহা দেশী বিদেশী পৰ্যটকক ন ৰূপত বিহু প্ৰদৰ্শনৰ বাবে ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে এই বিহু দলটিয়ে। হয়, আমাৰ ইয়াত যিহেতু বাৰ মাহেই ইয়াত সাংস্কৃতিক অসমৰ যিবোৰ লোক সংস্কৃতি আছে ইয়াত উপস্থাপন কৰা হয় আৰু তাৰ লগতে আমাৰ বিহু আমাৰ ইয়াত প্ৰদৰ্শিত কৰি আহিছোঁ। আৰু তাৰ লগতে আমাৰ এইবাৰ নতুনকৈ যিহেতু নতুন বহাগ আহি আছে, সেইকাৰণে এখন নতুন বিহু যাতে আমি পৰ্যটকসকলক ধুনীয়াকৈ উপস্থাপন কৰিব পাৰোঁ, দেখুৱাব পাৰোঁ, সেইকাৰণে আমি অহৰহ আমি ইয়াৰ চেষ্টা চলাই আহিছোঁ প্ৰতি বছৰে। এইবাৰো সেই নতুনকৈ বিহুখন আমি নতুনকৈ সজাই পৰাই তুলিছোঁ যাতে পৰ্যটকসকলে আমাৰ বিহুখন সুন্দৰভাৱে চাবলৈ পায়, দেখিবলৈ পায়। সেয়েহে আমাৰ প্ৰত্যেকটো অৰ্কিডসমূহ সেই নতুন বহাগ অহাৰ লগে লগে অৰ্কিডসমূহ বেছি উৎসাহেৰে ফুলি উঠে, সেইকাৰণে আমাৰ কাজিৰঙাত বহু অৰ্কিড পাৰ্কত বহু পৰিমাণে পৰ্যটকৰ সংখ্যা বৃদ্ধি পায়। You know.